Hello my Mishka fam, welcome back to my channel. আজি এই ভিডিঅ'টোত আপোনালোকে চাবলৈ পাব হস্পিটেল বেগৰ শ্বপিং, প্ৰিপাৰেশ্যন আৰু পেকিং এই গোটেই এণ্টায়াৰ প্ৰচেছটো আজি এই ভিডিঅ'টো আপোনালোকে চাবলৈ পাব। So let's go. তো আজি মোৰ এপইণ্টমেণ্ট আছিলে মেটাৰনিটি নাৰ্ছিং ব্ৰা মানে ব্ৰেষ্ট ফিডিং ব্ৰা কাৰণে এপইণ্টমেণ্ট আছিলে মাৰ্ক এণ্ড স্পেন্সাৰত। তো তেওঁলোকে বহুত ধুনীয়াকৈ গাইড কৰি দিয়ে কি ব্ৰা পিন্ধিব লাগিব, কেনেকুৱা ব্ৰা পিন্ধিব লাগিব। তো তেওঁলোক থাকে এছিষ্ট কৰে এই গোটেই প্ৰচেছটো বহুত কমফৰ্টেবল হয়, নহ'লে ইটছ লাইক গম নাপাম ন কোনটো ব্ৰা পিন্ধিম কি পিন্ধিম এনে পইচা খৰচ হ'ব সেইবোৰতো থাকে। বাট ইটছ ৰিয়েলি নাইচ, চিষ্টেমেটিক হয় আৰু বস্তুবিলাক, সেইকাৰণে মোৰ বহুত বেছি ভাল লাগে। আই থিংক ইণ্ডিয়াতো অভিয়াছলি হয়, গাইডেঞ্চ থাকে তেনেকৈ। তো তো এতিয়া মই ৰৈ আছোঁ, তেওঁ হৈ গ'ল। মই কোনটো মোৰ ভাল লাগিছে মই তেওঁক জনালোঁ, দেখালোঁ, আনিবলৈ গৈছোঁ তেওঁলোকে। এইখিনিতে মই কথা এটা কৈ দিওঁ, মোৰ এই ভিডিঅ'জবিলাক মই মোৰ অকল মিষ্কা ফেমৰ কাৰণেহে বনাওঁ দেই, যাৰ মোৰ লগত মনটো মিলে, যোনে মোৰ লগত কানেক্ট কৰে আৰু মোৰ লাইফষ্টাইলটো বুজি পায়। আৰু বাকী যোনসকলে বুজি নাপায় প্লিজ মোৰ ভিডিঅ'জ নাচাব কিন্তু দেই, এনেই সময় নষ্ট নকৰিব। আৰু লগতে এইটো কথা কৈ দিওঁ, মোৰ এই যোনটো প্ৰেগনেঞ্চি জাৰ্নি ভিডিঅ'জবিলাক সেইবিলাকতো ডেফিনেটলি অভিয়াছলি চব মিষ্কা ফেমৰ কাৰণে, কিন্তু এই যোনটো ভিডিঅ'টো পাৰ্টিকুলাৰলি মই প্ৰেগনেণ্ট উমেনসকলৰ কাৰণে বনাইছোঁ। কেতিয়াবা কি হয় ন, কিবা বস্তু ল'বলৈ থাকি গ'লে এইটো মোৰ ল'বলৈ আছিলে ভাই, মোৰ মনতে অহা নাছিলে, এতিয়া ক'ৰবাত দেখিলে মেলিলে মনত আহি যায়। তো সেইটো এটা সহায় হ'বৰ কাৰণে মই যোনে প্ৰেগনেঞ্চি জাৰ্নিটো যাৰ চলি আছে বা প্ৰেগনেঞ্চিৰ কাৰণে প্লেন কৰি আছে তেওঁলোকৰ কাৰণে স্পেচিফিকেলি বনাইছোঁ, যাতে তেওঁলোকে কিবা এটা আইডিয়া পাই যায়। বা মই ইংলেণ্ডত বা আমাৰ ইণ্ডিয়াত কি ধৰণে মানে হয় সেইটো বাৰু ডেফিনেটলি বেলেগ হ'ব পাৰে, বাট ষ্টিল হেল্প হয়। অলপমান বস্তু বুটছৰ পৰা ল'লোঁ, মাৰ্ক এণ্ড স্পেন্সাৰৰ পৰা ল'লোঁ। তাৰপিছত আহি ভিডিঅ'টো বনোৱা নহ'ল। আজি আকৌ প্ৰেগনেঞ্চি ফটোশ্বুট এটা কৰি আছিলোঁ ঘৰতে, ভাবিলোঁ মেকআপ চেকআপ কৰা আছে, কাপোৰ চাপোৰ পিন্ধিয়ে আছোঁ, আজি পেকিং কৰি লওঁ। এতিয়া হৈছে 36 উইকছ, মানে কাইলৈ প্ৰায় 37 উইকছ হ'ব। তো আজি 36 উইকৰ লাষ্টৰ দিনটো হয় আৰু 9 মাহত পৰা সোমালোঁ। এতিয়া সেইকাৰণে কোন সময়ত যাবলগীয়া হয়তো নাজানো। তো সেইকাৰণে মানে 9 মাহত যিহেতু সোমালোঁ, এতিয়া বেগ চেক ৰেডি কৰি থোৱাটো চবতছে ছেফ চাইড হ'ব, ৰাইট? ভিডিঅ'টো তেতিয়া লৰালৰিকৈ বনাই ল'লোঁ। তো আজি ভইচ অভাৰ দিম, তো সেইকাৰণে এতিয়া ভিডিঅ'টোতে চাই মই কৈ গৈ থাকিম কি কি বস্তু আছিলে। আৰু সেয়া দোকানত অলপ কিনাৰ পাছত মই কিছুমান বস্তু অনলাইন অৰ্ডাৰ কৰিলোঁ বুটছৰ পৰা। তো ইয়াত আছিলে, এইটো কি আছিলে, টিচু, ৱেট টিচু আছিলে। তাৰপিছত এইটো ভেচলিন আছিলে, ভেচলিনটো যিহেতু লগাব পাৰি, বাকী একো লগাবই নোৱাৰি ন, যিহেতু বেবী ছেফ নহয়, প্ৰেগনেঞ্চি ছেফ নহয়। এইটো ভেচলিন আছিলে, লিপ বাম, আৰু এইটো টিকলা শ্বেম্পু এটা আছিলে। এইবিলাক চব ট্ৰেভেল ফ্ৰেণ্ডলি, এইটো সৰু নিভিয়া ক্ৰীম এটা হয়। আৰু এইটো আছিলে টিচু অফক'ৰ্ছ। আৰু এইটো কি আছিলে, এইটো মাউথ ফ্ৰেছনাৰ আছিলে, চব সৰু সৰু। আৰু এইটো কি আছিলে, টুথপেষ্ট মই নিজে পাহৰি থাকিলোঁ। এইটো কি আছিলে, এইটোতো ফেচ মেকআপ ৰিমুভৰ, সেইটো কি আছিলে পাহৰি থাকিলোঁ নহয়। আৰু এইটো হৈছে পিলো ফ্ৰেগনেন্স, মানে সেইটো যেতিয়া আমি ক্লাছত গৈছিলোঁ, আপোনালোকে যদি ক্লাছৰ ভিডিঅ'টো চাইছে তাত মানে কৈছিলে যে কি বুলি কয়, আৰু সেইটো হৈছে পেইন ৰিলিফ স্প্ৰে'টো, মানে পেডত মাৰিবৰ কাৰণে, নৰ্মেল ডেলিভাৰী হ'লে যেতিয়া এইটো পেডটোত স্প্ৰে' কৰি ল'বৰ কাৰণে। লাষ্ট টাইম যেতিয়া আমি গৈছিলোঁ ক্লাছত তেতিয়া কৈছিলে মানে যে অলপ ধুনীয়া গোন্ধ কিবা লৈ ল'লে মানে পিল'টোত অলপ স্প্ৰে' কৰি ল'লে শুবলৈ ভাল হৈ যায় হস্পিটেলত। তো এই সৰু সৰু পাউচবিলাকতে এই যিমানখিনি বস্তু আছিলে সেইখিনি গোটেইখিনি এনেকৈ ভৰাই ল'লোঁ। চব এই বেগবিলাক হ'লে বহুত বেছি ভাল হয়, অৰ্গেনাইজ হৈ থাকে আৰু বিচাৰিবলৈও ভাল হয়, নহ'লে দিগদাৰী হয়। আৰু মইতো কোনোবা এটা ভিডিঅ'ত কৈছিলোঁ যে মই গোটেই প্ৰেগনেঞ্চি জাৰ্নিটোত মানে ডিকেফ, স্কিম মিল্ক, আইচ লাটে খুব খাবলৈ মন গ'ল। তো সেইটো ছাইডত ষ্টাৰবাক্সৰ এইটো পূৰা খাইছোঁ, মানে ষ্টাৰবাক্সত প্ৰমোট কৰা নাই কিন্তু ষ্টিল ফ্ৰীকৈ প্ৰমোট নকৰোঁ ন। এই বস্তুটোৱে মোক বহুত সহায় কৰিলে, ট্ৰাষ্ট মি। মই বহুত কিনিলোঁ, ইনফেক্ট মই এমাহটো কমপ্লিটলি এইটো পেণ্টিয়ে পিন্ধিলোঁ। এইটো হৈছে মানে মই দুটা আছিলে, এটাটো চি ছেকশ্যনৰ কাৰণে, যেতিয়া আমাৰ যদি মানে তেতিয়ালৈকে মই গম পোৱা নাছিলোঁ মই চি ছেকশ্যন হ'ব নে নৰ্মেল হ'ব, সেইকাৰণে মই দুটাই কিনি লৈছিলোঁ। এই পেণ্টিটো মানে হেৰি হয়, ওৱান টাইম ইউজ হয়, ঠিক আছে। আৰু চি ছেকশ্যনৰ কাৰণে ইমানেই বেছি ভাল হয়, কাৰণ পেটটোত যদি মানে যোনখিনি পেটৰ ওপৰলৈকে মানে এইটো ইমান ডাঙৰ এইটো ডিছপ'জেবল মানে পেণ্টিছবিলাক ইমান মোৰ সহায় কৰিলে ন। মই এমাহ মই 2 মাহ পিন্ধিলোঁ নেকি এনেকুৱা পেণ্টিবিলাক, মানে কাৰণ তেতিয়া মানে এইটো পিন্ধিলোঁ আৰু পেড লগাই পেলাই পিন্ধিলোঁ।
আৰু দেন গোটেই যোনটো মোৰতো ইলেক্টিভ চি ছেকশ্যন কৰিলোঁ মই তো সেইকাৰণে মই এই পেণ্টিকেইটাত ইমান মস্ত মস্ত ডাঙৰ ডাঙৰ একদম কমফৰ্টেবলি মানে পেটটোত আৰু পাতল একো গম নাপায় মানে একোৱে গম নাপায় যে মই পেণ্টি এটা পিন্ধি আছোঁ বুলি মানে ইমানেই বেছি মানে ভাল আছিলে এইটো তো য়েছ এইটো বস্তু যদি পোৱা মানে মই এমেজনত চোৱা নাই দেই এমেজন ইণ্ডিয়াত এইটো যদি পোৱা নহয় মানে তোমালোকে এইটো ল'বা মানে তোমালোক বুলিয়ে কৈছোঁ আৰু যিসকল প্ৰেগনেণ্ট আছে বা হ'ব প্লেন কৰিছে এইটো বস্তু বহুত ভাল হয় আৰু এইটো আছিলে এইটো অফক'ৰ্ছ হেৰি আমাৰ ইয়াতেতো জেট স্প্ৰেটো নাই সেইটোতো জানে ন ইউকেত বা ইউৰোপততো জানে নহয় পিছুৱাৰা ধুবৰ কাৰণেতো একো নাথাকে তো সেইকাৰণে এইটো এটা কিনি লৈছিলোঁ যাতে অবভিয়াছলি আমিতোতো নোৱাৰোঁ ন তো এটা হস্পিটেলত যদি ইউজ কৰিবলৈ সেইটো এটা কিনি লৈছিলোঁ ধুনীয়া তাৰপিছত আৰু কি আছিলে ৰ'ব এইটো হৈছে এগেইন পেডটো যে পেণ্টি পেডবিলাক যে এইটো যদি ইউজ কৰে তেনেহ'লেতো গম পাব নহ'লে এইটো এটা সাংঘাতিক ভাল বস্তু এইটোতো মই ইউজুৱেলি এনেও ইউজ কৰোঁ আৰু যেতিয়া প্ৰথম পিৰিয়ডৰ প্ৰথম 3 দিন মই সদায় এইটো বস্তু ইউজ কৰোঁ মানে বহুত বছৰৰ পৰা ইনফেক্ট ইউজ কৰা আছোঁ এইটোতো অলপ ডাঙৰ চাইজটো লৈছিলোঁ যিহেতু মই কি বুলি কয় এতিয়া প্ৰেগনেণ্ট আছিলোঁ ব্লিডিংটো বহুত হয় কাৰণে তো এই বস্তুটো বহুত বেছি হেল্প কৰে নৰ্মেলি পিৰিয়ডৰ প্ৰথম 3 দিন পিন্ধিলে নহ'লেও মানে যদি ট্ৰেভেল কৰিছে নহয় ইউ ডোণ্ট নিড টু ৱেৰ এনিথিং লাইক পেণ্টি এগেইন পেড আকৌ সেইখন কৰি থকাতকৈ চ' এনেকুৱা এই বস্তুটো কিনিব যোনে আজিলৈকে মানে ইউজ কৰা নাই এবাৰ ইউজ কৰাৰ পিছত এইটো মানে ইউ উইল গেট এডিক্টেড টু ডেট মানে যে এটলিষ্ট মই প্ৰথম 3 দিন বা 2 দিন যিদিনানি হেভি ব্লিডিং হয় সেইদিনানি পিন্ধিম নিচিনা হ'বই আৰু স্পেচিয়েলি প্ৰেগনেঞ্চিত ইউ জাষ্ট নিড টু গেট দিছ আই এম টেলিং ইউ এইটো বহুত এটা ইউজফুল বস্তু হয় তো সেইখিনি মই কেইটামান তেনেকৈ থুচি ভৰাই ল'লোঁ সেনেকৈ অৰ্গেনাইজ কৰি ল'লে ভাল হয় মই যদি অৰ্গেনাইজ কৰি নলওঁ নহয় মই সঁচাকৈ মানে হেৰি কি ব্ৰেষ্ট পেড হয় য'ত নেকি যদি গাখীৰটো যদি লিক কৰে সেইটো কাৰণে মানে কাৰণ গোটেই ব্ৰা চা কাপোৰ চাপোৰ চব এখন বেয়া হৈ যায় ন তো সেইকাৰণে এইটো কিনি ল'বা যোনটো নেকি কি বুলি কয় ডিছপ'জেবল ব্ৰেষ্ট পেডছ সেই বুলিয়ে কয় আৰু এইটো এখন ফাইল য'ত নেকি ডকুমেণ্টছবিলাক আমি লৈ যাব লাগিব যিহেতু সেই ডকুমেণ্টছখিনি ভৰাই ল'বৰ কাৰণে তাৰপিছত আৰু এটা দেখাইছিলোঁ যে এই ব্ৰেষ্ট পেডটোৰ পাছত সেইটো হৈছে কি যদি চি ছেকশ্যন কৰা হয় তাৰপিছত যিহেতু চিলনিটোত সেইটো এটা লগাবৰ কাৰণে বেণ্ডেড টাইপ আৰু যোনটো নেকি ট্ৰান্সপাৰেণ্ট হয় যিটো চিলনিটো দাগটো নাথাকিবলৈ কাৰণে আৰু সেই যোনটো স্প্ৰে নিচিনাটো দেখাইছিলোঁ সেইটো যদি নৰ্মেল হয় তেতিয়া পেইন হ'ব যে সেই পেইন ৰিলিফৰ কাৰণে পেডটোত মাৰি ল'বৰ কাৰণে পেডত তেনেকৈ মাৰি ল'লে সেইটো পেইন ৰিলিফৰ কাম কৰে তো সেইটো এটা স্প্ৰে এটা লৈ লৈছিলোঁ গোটেই বস্তুখিনি গোটাই লৈছিলোঁ বিকজ লাইক আই চে তেতিয়ালৈকে গম পোৱা নাছিলোঁ যে নৰ্মেল হ'বনে চি ছেকশ্যন হ'বনে কি হ'ব তাৰপিছতে ইয়াত চি ছেকশ্যনটো ইলেক্টিভ চি ছেকশ্যন কৰিছিলোঁ ফাইনেলি মই তাৰপৰা এইকেইটা কেইটামান নাইট ড্ৰেছ মানে লৈ লৈছিলোঁ এইবিলাক কেইটা লৈছিলোঁ জানো আৰু এইটোতো পিন্ধিয়ে গৈছিলোঁ ইনফেক্ট মানে ফ্ৰণ্ট বাটন খোলা কেইটামান আৰু চব এনেকৈ ভৰাই ল'লোঁ আৰু তেতিয়া ভালো হ'ল কাৰণ পলাশে এই ভিডিঅ'টো বনাওঁতে চাই গৈছিলে তাকো কৈ গৈছিলোঁ যে আজি মই মোজা কাৰণ ইয়াত ডেফিনেটলি ঠাণ্ডা দেশ মোজা লাগিবই লাইক আই ছেড পলাশক মানে তেতিয়া কৈও আছিলোঁ মানে যে এইটো এনেকৈ আছে দেই কাৰণ মই যদি শুই থাকোঁতে এইটো আকৌ হেৰি কেনেকৈ কথা আধাকৈ ভিডিঅ'টো চাই কৈ আছোঁ যে ভইচ অভাৰ দি আছোঁ যে বৰ জমনি হৈছে যে মই নিজেও চাই আছোঁ কিবা এটা ক'ব গৈছোঁ ক'ৰবাত পাইছোঁগৈ কথাকেইটা কৈ এটা শেষ কৰি লওঁ দেই পলাশক দেখাই আছিলোঁ যদি মই বোলো বস্তু উলিয়াব নোৱাৰোঁ সি এটলিষ্ট গম পাব ন তাই চাই থাকিলে তাৰপৰা সেয়া আৰু সেইটো ড্ৰেছ আছিলে ঘৰ মানে হোম কামিং ড্ৰেছ চুৱেটাৰ হাইনেকটো তলত আৰু সেইটো শ্বাৰ্টটো এখন ফেনখন লৈ লৈছিলোঁ আৰু এইটো হৈছে কি টুথব্ৰাছডাল ভৰাই ল'বৰ কাৰণে এটা এইটো বক্সটো এইটো বহুত ভাল হয় এইটো ট্ৰেভেলৰ কাৰণে এতিয়া মই এইটোৰ লগত লম্ভি থাকিম অলপ দেই নোৱাৰিলোঁ নেকি নোৱাৰিলোঁ নিজে চাই নিজে আহি আছোঁ আৰু এইটো হৈছে কি এটা হেল্ল' ৱৰ্ল্ড আই এম আৰ্চি সেইটো ব্ৰাছডাল আকৌ ভৰাইও দেখাইছোঁ আকৌ দেই মই জমনি তাৰপৰা এইযোৰ চেণ্ডেল
চেণ্ডেলটো ইউজ হ'ল নাই বাৰু চেণ্ডেলটো ইয়া অফক'ৰ্চ ইউজ হৈছিলে আকৌ কেলৈ নাই হোৱা ন আৰু এইটো ৰোপটো লাগিবই কাৰণ ইয়াতে ইমানেই বেছি ঠাণ্ডা হয় যদিও হিটাৰ থাকে তথাপিতো ৰোপটো লাগিব আৰু সেইটো মেনশ্যনে কৰি দিছিলে যে ইউনিট টু মানে তুমি এটা ৰোপ এটা লৈ আহিব লাগিব সেইটো এটা থুচি ভৰাইছোঁ আৰু দেই বাপৰে বাপ কিমান যে বস্তু লাগে আৰু ইনফেক্ট আৰু বস্তু আছিলে সেইখিনি মই সেইদিনানি ভৰোৱা নহ'লে নেকি পাছত আৰু অলপ বস্তু আছিলে সেইখিনি পাছতহে ভৰাইছিলোঁ মই এইখিনি ভৰোৱাৰ পাছত বৰ লাগিছে নি বাৰু ভিডিঅ'টোত কেনেকৈ মই চাই কৈ আছোঁ মই নিজে মানে চাই পেলাই মানে ইমানে সেইটোত মানে সোমাই গৈছোঁ নহয় মই যে ভিডিঅ' বনাই আছোঁ যে কাৰোবাৰ কাৰণে আৰু মোৰ ভিডিঅ'টো চাই যে বৰো হ'ব নালাগে সেই কথাটো মই পাহৰি গৈছোঁ আকৌ দেই খাটাং আপোনালোক বৰ হৈছে নে কি এজনী লাগি ধৰিছে কথাবোৰ কওঁতে সেনেকৈ ভাবিছে চাগে ন চ' আৰু কেইটামান বস্তু বাকী আছে চ' বাকীকেইটা বস্তু ভৰালে বেগটো পূৰা কমপ্লিট হৈ যাব চেইনডাল পূৰা মাৰিব পৰা হৈ যাম তো মোটামুটি মোৰ গোটেই বস্তুখিনি এতিয়া সোমাই গ'ল যদিহে আপোনালোকে মোৰ লগত কানেক্ট কৰিব পাৰিছে নিজৰ আপোন যেন লাগিছে তেনেহ'লে পৰিয়ালটো আগবঢ়াবৰ কাৰণে আৰু ডাঙৰ কৰিবৰ কাৰণে ছাবস্ক্ৰাইব কৰিব লগতে শ্বেয়াৰো কৰিব আৰু ক'ব যে লেটছ জইন মিছখা ফেম বুলি ক'ব আৰু যদি ভাল নালাগে তেনেহ'লে ডেফিনেটলি ছাবস্ক্ৰাইব কৰিবলৈ মই নকওঁ কাৰণ আই ৱান্ট কি যে এনেকুৱা আমাৰ এটা মই এনেকুৱা বিচাৰোঁ যে জাষ্ট মানে এটা ভিডিঅ' ভাল লাগিলে ছাবস্ক্ৰাইব কৰি দিলোঁ তাৰপিছতে ভাল নালাগিলে বা কানেকশ্যন এটা হোৱা নাই আই ৰিয়েলি ডোণ্ট ৱান্ট ডেট জেনুইন কানেকশ্যন ন যে মই যেতিয়া অসমলৈ যাওঁ বা মই এতিয়া যেনেকৈ আপোনালোকৰ মিছখা ফেমৰ লগত যেতিয়া কমিউনিকেট কৰোঁ তেতিয়া এনেকুৱা হয় নাই আপোনালোকে যিটো মৰম দিয়ে বা যিটো এক্সাইটমেণ্ট বা যিটো মই আশীৰ্বাদ পাওঁ সেই বস্তুটো মোৰ কোনো ভাষাৰে বুজাব নোৱাৰো কিমান বেছি ভাল লাগে আৰু সেই এহছাছটো সেই অনুভূতিটোৰ কাৰণে সেই এক্সপিৰিয়েঞ্চটোৰ কাৰণে মই ক'ম যে আমাৰ এই পৰিয়ালটোত প্ৰত্যেকগৰাকী মন মিলা মানুহ একগোট হ'লে সেইটো বেছি ভাল লাগে আৰু সেইটো বেছি ভাল লাগিব চ' টিল দেন ষ্টে হেপী এণ্ড কিপ স্মাইলিং জয় এখন